চাহৰ পিছত আমি আহি গ'লে পেলাই পুৰি কাউণ্টাৰটো। পুৰিটো বহুত ফেমাছ হয় এনেকৈ আপোনালোকক চলে। চানকভি আপোনালোকৰ নতুন লাগিছিলে, সকলোকে স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ গুৱাহাটীৰ এখন ফেমাছ পুৰি দোকানত। ইয়াত যদি ৰাতিপুৱাৰ পৰা গধূলিলৈকে আপোনালোকে পুৰি খোৱা মানুহৰ ভিৰ দেখে আপোনালোকে আচৰিত হৈ যাব। এখন বহুত ফেমাছ হয়, পুৰিৰ বাবে বহুত বিখ্যাত হয়, সকলো কৈছোঁ। কিন্তু তাৰ আগতে আজি যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰিছোঁ। বলকি আজি ভিডিঅ' আৰম্ভ কৰিছোঁ। 1, 2, 3, লেটছ গ' তো যোনখন পুৰি দোকান আছে এখন এখন বহুত ফেমাছ হয় গুৱাহাটীৰ। তো নামটো হৈছে লক্ষ্মী ভোজনালয়। এখন আছে গণেশগুৰি যোনটো ফ্লাইঅভাৰ তলতে হয়, আৰু এই পথটো হৈছে অমিতপুৰ পথ। লিখা আছে যেনে অমিতপুৰ পথ, অমিতপুৰ পথত আপোনালোকে সোমাই পেলাই একদম প্ৰথমতে পাব লক্ষ্মী ভোজনালয় বুলি ডাঙৰকৈ লিখা আছে। এই যোনখন পুৰি দোকান আছে সঁচাই কৈছোঁ বহুত ভিৰ হয়। আপোনালোকে ৰাতিপুৱাৰ পৰা গধূলিকৈ ইয়াত আহিলে ভিৰ দেখিব, পুৰিৰ বাবে বহুত ফেমাছ হয়। তো এতিয়া আমি ভিতৰলৈ গৈ লওঁ আৰু সোমাই প্ৰথমতে পাব আপোনালোকে ৰাইট চাইডে কাউণ্টাৰটো ভালে আছে। এতিয়া পুৰি চাহ এইবিলাক হয়। তো এইফালে আপোনালোকে পাব হাত ধুবলৈ। আৰু আমি দেখিছেনে কিমান মানুহ, এনিটাইম মানুহ থাকে। এতিয়াতো যদি ৰাতিপুৱা হৈছেহে জাষ্ট, গতিকে এইটো ফাইনেলি আমি বহিলোহি। আৰু এই দোকানখন পুৰিৰ বাবে বহুত ফেমাছ হয়। এনিটাইম মানে ইয়াত পুৰি খাবলৈ মানুহ আহে। ইয়াৰ উপৰি আপোনালোকে চাহ পাব, মিঠাই পাব, কচৰি চিংৰা এইবিলাক পাব। কিন্তু ইয়াৰ যোনটো পুৰি আছে পুৰিটোহে বহুত ফেমাছ হয়। আমি মানে বহুত দিনৰ খাওঁ, মই যিহেতু গুৱাহাটীত 8 বছৰ হ'ল, প্ৰায়ে আমি ইয়াতে আহোঁ। এখন মোক অৰ্ণবে চিনাকি কৰি দিয়া, সেইকাৰণে তাকেই আজি লৈ আহিছোঁ এইফালে চাওক। আৰু যিহেতু মই হোটেল বা ৰেষ্টুৰেণ্টত আহিলে মালিকৰ লগত কথা পাতোঁ, আৰু যোনটো প্ৰিপেৰেশ্যন আছে দেখাবলৈ চেষ্টা কৰোঁ। ব'লকচোন আমি এতিয়া ইয়াৰ হোটেলৰ মালিকৰ লগত কথা পাতি আহোঁগৈ। আছে হোটেলৰ আপুনি মেনেজাৰ নেকি? হয়। আপোনালোকৰ হোটেলখন কিমান দিন হ'ল আৰম্ভ কৰা? 39 বছৰ। 39 বছৰ, বহুত দিনৰ পুৰণা হয়। আৰু আপোনালোকৰ তেতিয়াৰ পৰা পুৰিটো বিক্ৰী হৈছে নেকি হোটেলখন আৰম্ভ কৰাৰ পৰা? হয় হয়, তেতিয়াৰ পৰা। আৰু পুৰি হ'ল নি? আৰু ইয়াত কি কি পায়? পুৰি পায়, মিঠাই পায়, চিঙৰা পায়। অঁ, পুৰিটো আপোনালোকৰ ফেমাছ নহয়? আৰু আপোনালোকৰ টাইমিংটো ক'ব নেকি, কেইটাৰ পৰা কেইটালৈকে থাকে? ৰাতিপুৱা 7টাৰ পৰা 10টা বজালৈকে। 7টাৰ পৰা আছে এনি টাইম অকল পুৰি বনাই খাব? পুৰি। আৰু আপোনালোকৰ পুৰি প্লেটটো কেনেকৈ ইয়াতে? 20 টকা। 20 টকা। আৰু চাহ খালে কিমানকৈ হয়? চাহপুৰি 27 টকা। চাহপুৰি 27 টকা হয়। থেংক ইউ দাদা। দাদা বহুত ব্যস্ত আছে, চ' সেইকাৰণে ডিষ্টাৰ্ব নকৰোঁ। তো এইফালে আছে দাদাহঁতৰ চাহৰ মিঠাইবিলাক ৰাখে এইফালে। আৰু এইটো গণেশগুৰি ফ্লাইঅভাৰ তলতে দেখিছেনে এখন, এইবিলাক তেওঁলোকৰ মিঠাই আছে। এইবিলাক আপোনালোকৰ মানে ডেইলি বনায় পৰে? ডেইলি বনায় ন? তো এইফালে মিঠাই আছে। এইটো হৈছে চাহৰ কাউণ্টাৰটো মানে পুৰিটো এইফালে আছে। আৰু এইফালে বনাই আছে চাহ। আৰু এইটো অকল গাখীৰ দিয়ে নেকি? ইয়াতে পানী নিদিয়ে ন? তো ইয়াতে যোনটো চাহ আছে অকল গাখীৰ দিয়ে আৰু চাহপাত স্পেচিয়েল চাহ। দাদা চেনি দিয়ে নে? চেনি দিয়ে? গাখীৰ নিদিয়ে, চেনি দিয়ে। আৰু ইয়াত মানে গাখীৰটো দিয়ে পিয়ৰ, মানে অকল গাখীৰ দিয়ে, পানী নাথাকে, চাহপাত আৰু চেনি এইবিলাক। তো চাহৰ পিছত আমি আহি গ'লে এইফালে পুৰি কাউণ্টাৰটো। পুৰিটো বহুত ফেমাছ হয় এনেকৈ আপোনালোকক চলেটো দিয়ে এই বাতি তেনেকৈ। এইফালে পুৰি বনাইছে, পুৰিটো ভিতৰত বনাইছে নেকি? অ'কে। এয়া কৈছে লক্ষ্মী পুৰিয়ে ফেমাছ। এইটো হৈছে তেওঁলোকৰ পুৰি, আৰু এইটো হৈছে তেওঁলোকৰ যোনটো চলেটো আছে চলেটো। এনে দাদা কি কি দি বনাইছে? সেয়ে ন, এইখিনি হৈছে তেওঁলোকৰ বহুত ফেমাছ হয় এইটো। তো এতিয়া পুৰি বনাওঁতে আপোনালোকক দেখামগৈ। এইটো হৈছে তেওঁলোকৰ চব্জিটো। এদিনত কিমান চাগে ইয়াত কিমান চেল হয় মিনিমাম আপোনাৰ আন্দাজ মতে? কিমান? 1000 প্লেট যায় চাগে? বেছি যায় ন? দেখিছেনে ইয়াত কমচে কম মানে 2-3 হাজাৰ প্লেট যায় ইয়াতে বিক্ৰী। নেক্সট আমি আহি গ'লোঁ ইয়াৰ লক্ষ্মী যি পুৰি বনাই ফেমাছ পুৰি এইফালে আছে। দাদা আপুনি বনাই নেকি ইয়াতে পুৰি? ইয়াৰ গৰম গৰম পুৰিয়ে দি আছে, আৰু চব বস্তু আপোনাৰ গৰম গৰম ন? ইয়াতে গৰম গৰম আমি যিহেতু বহুত দিনৰ পৰা খাই থাকোঁ, সেইকাৰণে ইয়াতে মানে প্ৰায়ে আহোঁ। আপোনাৰ ইয়াত কিমান বছৰ হ'ল? 5 বছৰ হৈছে দাদা এইফালে? 5 বছৰ হৈছে। আৰু দোকানখন 49 ইয়াৰ্ছ হৈছে। ইয়াৰ গৰম গৰম পুৰি দি হৈ আছে, আৰু এইফালে দাদাই ধুনীয়াকৈ পুৰি বেলি আছে। এইটো ফাইনেলি ফেমাছ দি লক্ষ্মী ধান পুৰি আছে সেয়া আহিলে। এইফালে আমি পুৰি লৈছোঁ, এটা প্লেট লৈছোঁ, আৰু মানে অৰ্ণবে নাখায়, কিন্তু চাহ লৈছোঁ দুটা। অৱশ্যে চাহটো মানে চিচাৰৰ, অৱশ্যে চাহটো মানে চিচাৰৰ গ্লাছত খোৱাহে বেছি মজা আছে। ইয়াত কিন্তু প্লাষ্টিকৰ মানে চলি যায়, কৰোণা পিছৰ পৰা বোলে প্লাষ্টিকত দিছে মানে কৰোণা পিছৰ পৰা তেওঁলোকে ডিছপ'জেল দিছে। এইফালে পুৰি দিয়ে 3টা, এইটো হৈছে 27 চাহ হিচাপ, এক প্লেট পুৰি সেয়া হৈছে 27 টকা। বহুত ফেমাছ হয়, মই অৱশ্যে খাই থাকোঁ প্ৰায়ে ইয়াতে। আপোনালোকে যদি খোৱা নাই তেতিয়াহ'লে খাব প্ৰথমতে যোনটো। ইয়াত গোটেইখিনি হৈছে ভাজিটো, যোনটো কাবেলি বুট আছে,
কাবলি বুট এনে যোনটো নরমাল বুট আছে হেতু তাতে বুট ডাইল আলু এবিলাক মিক্স কৰি বনায় তো ফার্স্ট ভাজিটোকে ট্রাই কৰো আমি পিছে খাই থাকো গোটেইখিনি বস্তু গরম গরম হয় একদম লগালগ বনাই থাকে লগালগ বনাই পেলে আপনার দিব ভিড় দেখি আপনার আচরিত হব গোটে দিনটা মানে ইয়াত পুরী খাবলে মানুষ আহে রাতেপা সাতটার পর রাতে একদম রাতে লেগে থাকে তো এই ফার্স্ট বাইট পুরী হেবি মানে কম দামত আপনাদের ইয়াদ আসলে পেট ভরে খাব পাব সাতাইশ টাকা আপনাদের পুরীও পালে এক প্লেট আর চাহও পালে পুরীটো অবশ্যই সামোসে লো খাওয়া মজা নাই যেহেতু এনে হাতেহে লো খাওয়া মজা আপনাকে বাটি তেনেকে লব লাগে অকমান পিঁয়াজটো মিস করছো রাতেপা অবশ্যই পিঁয়াজ খাব নাই তার লগতে আছে একটু পিওর চাহ মানে পিওর গাখীর বনোয়া চাহ লাগছে না চাহ কালারটো সব এতে গাখীর চাহপাত চেনি অনেক নাই চাল ধুনিয়া হয়েছে গাখীর ভাতটা ধুনিয়া হয়েছে তো ওচৰৰ পৰা অলপ ভাজিটো খালিছোঁ ভাজিটো এক প্লেট যদি পুৰি চাহ খাই দিয়ে আপোনাৰ মানে দুপৰীয়ালৈকে আপুনি একো নাখালেও হ'ব পুৰিটো চফ্ট হয় চব দুই ডাঙৰ এৰাই গৈছে অৰ্ণমে আগতে প্ৰায় খোৱা হয়নে ই অৰ্ণমে আগতে মানে ডেইলি খায় কচিঙত যাওঁতে ই ডেইলি খাই যায় এইটো এটা বাইট ল'লোঁ যোনটো চিগনেল আছে সেইটো খাব পাৰিব কচৰিও আছে কিন্তু আমি আহিলে ইয়াতে পুৰি আৰু চাহে খাওঁ তো সেইটোকে আপোনালোকক ৰেকমেণ্ড কৰিছোঁ তো এইখিনি বস্তু এটা ফিনিছ কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ আজিৰ ভিডিঅ'টো ইমানে আছিলে যদি আপোনালোকে ভিডিঅ' চাই ভাল পায় লাইক আৰু শ্বেয়াৰ কৰিবলৈ আশা কৰিলোঁ মোৰ ভিডিঅ' যোনে চাই তাৰ মাত্ৰ 20%হে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিছে বাকী 80%হে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চ' যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক সোনকালে যেন 30,000 কমপ্লিট হয় আৰু যদি আপোনালোকে গণেশগুৰি ফালে আহিছে তেতিয়াহ'লে তাত এবাৰ আপোনালোকে পুৰীটো ট্ৰাই কৰি চাব আৰু মই যিহেতু কৈছোঁ যে হোটেলখন বহুত পুৰণা হয় আৰু খাবলৈও ভাল হয় 39 বছৰৰ পুৰণা এখন হোটেল চ' আজি ভিডিঅ'টো ইমানে আছিলে সদায় কৰাতে ভগৱান নামলৈ কাম কৰি যাওক এদিন নহয় এদিন সফল হ'বই আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰোঁ।